আগতে কৰকৰা ভাত খাইছিলে নে বাৰু? আমাৰ আগতে খুব কৰকৰা ভাতো খাইছিলোঁ। কৰকৰা মানে কি ঠাণ্ডা ভাত, কিন্তু সেইখিনি ভাতখিনি গৰম নকৰোঁ। তাত মায়ে আকৌ কি কৈছিলে, নিমখত দিয়া যিটো নেমু যে সেইটো, এতিয়া মায়ে বনাই থৈ যোৱা নিমখত দিয়া নেমু, এইটো আমাৰ চাগে কমচে কম 10-12 বছৰ পুৰণা হ'ব নেকি। চ' সাঁচি সাঁচি থৈ দিছোঁ, আৰু কেইটামান এতিয়াও আছে যোৰহাটত, আনিব লাগিব। এই মিঠাতেলকণ এনেকৈ লৈ ল'ব ওপৰত হা। মই আকৌ পানী দিয়া ভাতত মিঠাতেল দি ভাল নাপাওঁ, কিন্তু কৰকৰা ভাতত মিঠাতেলকণ দি পেলাই বৰ ভাল পাওঁ। তাৰপিছত বেঙেনা আলু কণী এনেকৈ পিটিকা লৈ ল'ব। তাৰপিছত বেঙেনাৰ পিটিকাটো এইকাৰণে লয়, কাৰণ পুৰুক পুৰুককৈ যাব লাগিব যে, সেইকাৰণে। তাৰপিছত একদম খুব জ্বলা জলকীয়াৰ চাটনি অকণো এয়া লৈ লওক। তাৰপিছত অকণমান আৰু কেঁচা নিমখ। আকৌ এটা কিন্তু হেৰি ডিছক্লেইমাৰ এটা দি দিছোঁ হা, যিসকলৰ প্ৰেছাৰ আছে তেওঁলোকে এনেকৈ কেঁচা নিমখ খোৱাৰ অভ্যাসটো নকৰিব। কেতিয়াবা মাজে মাজে খোৱা হয় আৰু বাৰু, কিন্তু সেইটো খোৱাৰ অভ্যাস নকৰিব। এতিয়া মোক প্ৰেছাৰ চেচাৰ নাই কাৰণে বাৰু মই অকণমান খাই দিলোঁ বাৰু ভিডিঅ'ত দেখুৱাবৰ কাৰণে, কিন্তু এইটো অভ্যাস নকৰিব দেই। উফ ৰাম কি ক'ম আৰু, এতিয়া সানি থাকোঁতেই আৰু মুখৰ পানী পৰিলেই নহয় এতিয়া। তাৰপিছত এনেকৈ বেঙেনাখন এনেকৈ লওক আৰু, তাৰপিছত কি কৰিব লাগে হয়নে, খাব লাগে। নিমখত দিয়া নেমু অকণমান, তাৰ জলকীয়া, ভোট জলকীয়া হ'ব লাগিছিলে, মানে আৰু মাৰাত্মক আৰু। ভোট জলকীয়া নাই বুলিয়ে এতিয়া আৰু কেইমাহমান ৰখিব লাগিব ভোট জলকীয়াৰ কাৰণে। এনেকৈ খাই নাই কৰকৰা ভাতত, বিশেষকৈ আচলতে আমি সেই গৰম দিনত খাইছিলোঁ, কাৰণ হেৰি আগ ৰাতি থাকি যোৱা ঠাণ্ডা ভাতখিনি। তাৰপিছত আৰু এনেকৈ নিমখ অকণ দিয়া স্কুললৈ যাওঁ আৰু তেনেকৈ খাই লৈ পেলাই। এই টেঙা টুকুৰা আমাৰ ল'ৰা ছোৱালীবোৰে বৰ ভাল পায়। কি ক'ব আৰু, এইটো মানে এইখিনি আকৌ গোলনেমু, আমাৰ ঘৰৰে গোলনেমু হা। আমাৰ এজোপা গোলনেমু গছ আছিলে, সেই গোলনেমুজোপাত মানে 500-600 গোলনেমু লাগে, ওলমি থাকে আৰু। মায়ে হয়তো বিলাই নহ'লে নিমখত বৈয়াম বৈয়ামত থৈ দিয়ে। ইচ ৰাম, মানে মই এতিয়া গৈ পেলাই যোৰহাটৰ মোৰ শহুৰৰ ঘৰত এতিয়াও আছে সেই বৈয়ামকেইটা, কি ক'ম আৰু। এইবোৰ অমৃত, কোনে কোনে খাই পাইছে জনাব। এইবোৰ আমাৰ সৰুকালৰ স্মৃতি, আপোনালোকক মনত পেলাই দিলোঁ। যাৰ খাই পাইছিলে এদিন খাই চাব, এনেকৈ একেবাৰে সহজ, ঘৰত থকা বস্তুকেইটাই খাব পাৰিব। আমাক এদিন জনাব কেনেকুৱা পালে হা, আৰু পুৰণি স্মৃতি থাকিলে ভিডিঅ'ত ক'ব। আৰু সকলো ভালে থাকক দেই, মই খাওঁ আৰু ন।